নৰসিংহ ধুনীয়াকৈ পিচি লৈছোঁ। এয়া চাওক মিক্সি সহায়ত ধুনীয়াকৈ মিহি কৰি লৈছোঁ। এয়া আদা নহৰু পিঁয়াজ অকণমান সৰু পিঁয়াজ এটা, এইখিনি আকৌ মাছৰ মূৰা লগতে দুপিচমান মাছো আছে। আৰু আনফালে কি বনাবলৈ লৈছোঁ অকণমান দেখুৱাব বিচাৰিছোঁ, আপোনালোকে চাই থাককচোন। এইফালে মন কৰক আলু ধুনীয়াকৈ কাটি লৈছোঁ, ধুই পখালি লৈছোঁ। এইফালে তেল অকণমান গৰম কৰি লৈছোঁ। আচলতে মই নৰসিংহ আলুৰ লগত মিশ্ৰণ কৰি মাছৰ জোল বনাবলৈ লৈছোঁ। আৰু কি কি মিশ্ৰণ কৰিম দেখুৱাই আছোঁ আপোনালোকক। এয়া অকণমান মানে স্পীড কৰি দিছোঁ ভিডিঅ'টো, কাৰণ যথেষ্টখিনি আজি মানে ৰেচিপি আপোনালোকলৈ আগবঢ়াইছোঁ। কি কি ৰেচিপি আগবঢ়াইছোঁ যিসকলে সম্পূৰ্ণ ভিডিঅ'টো চাব তেওঁলোকে কমেণ্ট কৰি মোক জনাব। সম্পূৰ্ণ নাচালে গম নাপাব আৰু কি কি বনাইছোঁ। এয়া চাওক, আৰু লগতে সকলোকে নমস্কাৰ জনাইছোঁ, লগতে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। মানে আজি স্বাগতমটো নজনোৱাকৈ আপোনালোকক নৰসিংহৰ ৰেচিপিটো দেখুৱালোঁ। আলুখিনি অকণমান ভাজি লৈছোঁ, তাতে নিমখ আৰু হালধি সোৱাদ অনুসৰি দি দিছোঁ। বাকীখিনি আপোনালোকে চাই থাকক মই কেনেধৰণে কি কৰিম। আলুখিনি অকণমান ভাজি ল'লোঁ, লগতে নৰসিংহ যে পিচি ৰাখিছিলোঁ সেইখিনি মই যোগ কৰি দিলোঁ। এয়া চাওক, এতিয়া যিমান পাৰোঁ কেঁচা কেঁচা গোন্ধটো নাইকিয়া কৰিবৰ বাবে অকণমান সময় ভাজিম। তাৰ পাছতে কি কি যোগ কৰিম আপোনালোকক দেখুৱাই আছোঁ, লগতে কৈ আছোঁ। আদা নহৰু যোগ কৰি দিলোঁ, সেইটো অৱশ্যে স্কিপ হৈ গ'ল। যি কি নহওক, এতিয়া মই অলপ ৰেড চিলি মানে কাশ্মীৰ ৰেড চিলি পাউডাৰ, লগতে অকণমান ঘৰুৱা মছলা যে মই পিচি ৰাখোঁ সেয়া একেলগে এনেধৰণে যোগ কৰি দিলোঁ। যিহেতু আজি সাপ্তাহিক বজাৰ সেয়েহে মাছৰ জোল অলপ বনাইছোঁ আৰু অকণমান সৰহকৈ। লগতে কেনেধৰণে বনাইছোঁ অকণমান আপোনালোকক দেখুৱাইছোঁ। আজিও কাৰিকৰ নাই মানে দেই। এতিয়া চাওক মাছো দুপিচ মাছৰ মূৰাখিনি এৰি দিলোঁ। এতিয়া 2-3 মিনিটমান পূৰা উতলিবলৈ দিম, ধুনীয়াকৈ উতলিবলৈ দিম। ধুনীয়া এখন মাছৰ জোল হৈ গ'ল আৰু লগতে হেল্ডি আৰু টেষ্টি, নহয়নে বাৰু? এনেকৈ নৰসিংহটো সকলোৱে জানে আমাৰ চুলিৰ কাৰণে বহুত ভাল। যিমান পাৰে সিমান নৰসিংহ খাব লাগে। এতিয়া মই পূৰা উতলিবলৈ দিছোঁ, মানে 2-3 মিনিট ধৰক 4 মিনিটেই হ'ল আৰু উতলিবলৈ দিছোঁ। আনফালে আৰু এটা ৰেচিপি আপোনালোকক দেখুৱাইছোঁ। এয়া কি বনাবলৈ লৈছোঁ আপোনালোকে চাই থাকক। পিঁয়াজখিনি ৰঙচুৱা হোৱাৰ লগে লগে অকণমান পাঁচফোৰণ দি দিলোঁ। এতিয়া যোগ কৰি দিলোঁ ভাত কেৰেলা। মই ভাত কেৰেলা ভাজি অকণ বনাবলৈ লৈছোঁ। আলু চালু নিদিয়াকৈ কিছুমান কাষ্টমাৰ আহে মানে আলু নোখোৱা, সেয়েহে আলু চালু নিদিয়াকৈ অকণমান ভাত কেৰেলা ভাজিছোঁ। পিঁয়াজ অলপমান বেছিকৈ দি দিছোঁ। এতিয়া ভাত কেৰেলা খাবলৈ এনেকুৱা ধুনীয়া হৈ আছে নহয়নে? হালধি আৰু নিমখ সোৱাদ অনুসৰি দি দিছোঁ। এয়া চব ধুনীয়াকৈ ভাজি আছোঁ আৰু বেলেগ একোৱেই মানে মিশ্ৰণ নকৰোঁ। অকণমান জ্বলা দিম, 2খন হাতা দেখিছে? এই হাতাখনে যে লৰাইছোঁ এতিয়া, এইখন হাতাৰে কেতিয়াও ভাজিখিনি ভাগি নাযায়। সিখনে আকৌ প্ৰথমতেহে লৰাব পাৰি, যেতিয়া অলপ সিজিব তেতিয়া লৰালে ভাগি যাব পাৰে। মানে তেনেকুৱা ছিষ্টেম হয় আৰু হোটেলবিলাকত হয় আচলতে। ঘৰত বাৰু একো নাই, হোটেলত মানে ভাগি ছিগি গ'লে দেখিবলৈও বেয়া লাগে, খায়ো বেয়া লাগে। ইতিমধ্যে মোৰ ভাজিকণ হৈয়ে গ'ল। দোকানলৈ সৰহ সৰহকৈ মাছ অনা হয় যে, এইখিনি ৰৌ মাছ ইমানখিনি আহিলে দিম মানে মাছৰ কণী। এতিয়া মই মাছৰ কণীখিনি এটা পদ্ধতিৰে বনাই আপোনালোকক দেখুৱাম, আপোনালোকে চাই থাকক। এইফালে কেৰাহী পাতি লৈছোঁ, মাছখিনি ফ্ৰাই কৰি ল'ম প্ৰথমতে। একেলগে 2-3টা চৌকা চলাই দিছোঁ। এইফালে আকৌ মাংস ফ্ৰাই কৰি আছোঁ, মানে অলপ ভাজি লৈছোঁ আৰু তাৰপাছতে অকণমান জোল দিম। এইফালে মাছৰ কণীখিনি বইল কৰি ল'লোঁ। এয়া অলপ ভাঙি চিঙি এনেধৰণে বইল কৰি ল'লোঁ। তাৰপৰা এইফালে মাছৰ তেল বাচি গ'ল, মাছ ফ্ৰাই যে কৰিছিলোঁ তেলখিনি বাচি গ'ল। এতিয়া কি কৰিম আপোনালোকে চাই থাকক।
পিঁয়াজখিনিৰ লগতে নৰসিংহ পাত কেইটামান দি দিছোঁ, বৰ ধুনীয়া ধুনীয়া গোন্ধাব। এনেকৈ নৰসিংহ পাত দাইলত মানে যেতিয়া আপোনালোকে তেল মাৰে তেতিয়াও পাৰে। এতিয়া চাওক মই বেঙেনাখিনি যোগ কৰি দিলোঁ। এইফালে মাংস উতলি আছে, দুফালে দুটা গেছ পাতি দিছোঁ আজি। গেছটো ইমান কমকৈ জ্বলিছে চাওকচোন। এইফালে বেঙেনা হৈ আছে, এইফালে দেখিছেনে ডিমখিনি এনেধৰণে খৰাহীত টুকি দিলোঁ। এইফালে মাংস বৰাবৰ উতলি আছে। তাৰপিছতে এইবিলাক মছলা ৰেডি কৰি থৈছোঁ, মানে যেতিয়া লাইন নাথাকে এইটো ব্যৱহাৰ কৰোঁ, লাইন থাকিলে এনেকৈ নহৰু অলপ কুচাই আছোঁ। এইফালে মাংস অলপ ফ্ৰাই কৰি থৈছোঁ। এতিয়া লাহেকৈ এনেকৈ ল'ম, এনেকৈ যোগ কৰিম, সকলোখিনি ইয়াতে যোগ কৰি দিম। মানে বেঙেনা এনেধৰণে খাবলৈ বহুতেই ভাল। নৰসিংহ পাত দিছোঁ। হৈ গ'ল দেই, মাছৰ কণী আৰু বেঙেনা কেনেকৈ বনালোঁ দেখিলে? ধুনীয়াকৈ হৈ গ'ল। মান ধনিয়া অকণমান দি দিলোঁ শেষত। জ্বলা কিন্তু অকণমান দিছোঁ, মানে বেঙেনাত জ্বলা হ'লে খাই ভাল লাগে। বেঙেনা ঠাৰিকেইডালো দি দিছোঁ, ঠাৰিকেইডাল খায়ো ভাল পাওঁ মই। এইটো এতিয়া কাষ্টমাৰক জ্বলা ভাজি বুলি দিব লাগিব। কেনেকুৱা লাগিলে আপোনালোকে জনাবলৈ নাপাহৰিব। মাছৰ কণী বেঙেনা এনেধৰণে বনালোঁ, তেনেই সহজ বনাবলৈ, খাবলৈও বহুত টেষ্টি। আনফালে এয়া মাংসও হৈ গ'ল আৰু বহুত কিবাকিবি বনাইছোঁ। গোটেইখিনি কেমেৰাত বন্দী কৰা নাই, সদায় দেখুৱাই থাকোঁ। সকলোকে মোৰ চেনেলৰ তৰফৰ পৰা মৰম যাচিছোঁ। সকলোৱে সুখে শান্তিৰে থাকক তাৰে কামনা কৰিছোঁ। আজিলৈ আহিছোঁ।